অগ্নিকাণ্ডৰ মাজতে ৰাজ্যত 81টা অগ্নিকাণ্ডৰ ঘটনা। 4 নৱেম্বৰত 47টা অগ্নিকাণ্ড, 5 নৱেম্বৰত 37টা অগ্নিকাণ্ডৰ ঘটনা। হয়, দীপাৱলী আৰু কালী পূজাৰ আনন্দৰ মাজতে ৰাজ্যত সংঘটিত হয় সৰু বৰ কেইবাটাও অগ্নিকাণ্ড। যোৱা দুটা দিনত ৰাজ্যৰ ভিন্ন স্থানত সংঘটিত হয় সৰ্বমুঠ 81টা অগ্নিকাণ্ডৰ ঘটনা। মূলত এই আটাইকেইটা অগ্নিকাণ্ডৰ মূল কাৰণ আছিল আতচবাজিৰ ব্যৱহাৰ। অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। তাৰোপৰি কাছাৰত 4টা, ডিব্ৰুগড়, কামৰূপ গ্ৰাম্য, শোণিতপুৰ, তিনিচুকীয়া, ওদালগুৰি আদি জিলাত 3টা অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। অন্যহাতে উজনি অসমৰ প্ৰাণ কেন্দ্ৰস্বৰূপ শিৱসাগৰ 2টা আৰু বহুকেইখন জিলাত 1টা হলেও সংঘটিত হল অগ্নিকাণ্ডৰ ঘটনা। অগ্নি আৰু আপাতকালীন সেৱাৰ তৎপৰতাত অগ্নিকাণ্ড নিয়ন্ত্ৰণ কৰা হয় যদিও ইয়াৰে 2-1 স্থানত ব্যাপক ক্ষয় ক্ষতি হোৱাৰ খবৰ আহিছে। খন্তেকীয়া আনন্দই হল কাল। যোৰহাটৰ শেহতীয়া ঘটনাই যেন তাৰেই প্ৰমাণ দিলে। কাৰোবাৰ সাধাৰণ সুখৰ বাবে দেৱালীৰ পোহৰে আন্ধাৰ নমাই আনিলে বহুকেইটা পৰিয়াললৈ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম অসম।